বিশেষকৈ আমি আজি দিনটো আমাৰ কেন্দ্ৰীয় কমিটিৰ আদেশ মৰ্মে আজি আমি নিজাববীয়াকৈ ডিষ্ট্ৰিক্টে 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 মানে নিজৰ নিজৰ ডিষ্ট্ৰিক্টত আমি আজি পদক মানে কিছুমান কাৰ্যপন্থা ল'বলগীয়া হৈছে, হাতত ল'বলগীয়া হৈছে। সেই কাৰ্যপন্থাত আজি আমি বিশ্বনাথ ডিষ্ট্ৰিক্টৰ সমষ্টিয়ে সমষ্টিয়ে আমি মেমৰেণ্ডাম দিয়াৰ মানে বিধায়কসকললৈ মেমৰেণ্ডাম ব্যৱস্থা কৰিছোঁ। আৰু অলৰেডি আমি বিশ্বনাথ সমষ্টিয়ে আমি এম এল এগৰাকীক মেমৰেণ্ডাম প্ৰদান কৰিলোঁ। ইতিমধ্যে আমি ডি চি অফিচত আমি মেমৰেণ্ডাম দিয়াৰ আমি প্ৰস্তুতি চলাই আছোঁ। আৰু লগতে আমি সেইটোৱে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, প্ৰথমে আমি অসম চৰকাৰক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমি এটা কথাতে সন্তুষ্টি পাইছোঁ, কিন্তু যোৱা 14 মে' তাৰিখে যি নিযুক্তি প্ৰক্ৰিয়া চলিলে বা এপইণ্টমেণ্ট লেটাৰ দিয়া হৈছে তাত খুব স্বচ্ছ নিকা দিছে, হয় আমি বুজি পাইছোঁ বা আমি সন্তুষ্টি প্ৰকাশ কৰিছোঁ, কিন্তু এটা কথাতে আমাৰ অসন্তুষ্টি হৈছে কিয়নো। নমস্কাৰ, মই বিশ্বনাথ জিলা কমিটিৰ সভাপতি। এতিয়া আমি সদৌ অসম কেতুৰ্তীৰ্ণ কেন্দ্ৰীয় কমিটিৰ সিদ্ধান্তত আজি ইয়াত উপস্থিত হৈছোঁহি। বৰ্তমান আমি পোনপ্ৰথমে বিশ্বনাথ সমষ্টিৰ বিধায়কক ইতিমধ্যে আমি স্মাৰক পত্ৰ প্ৰদান কৰিলোঁ। তাৰপিছতে আমি জিলা উপায়ুক্ত অফিচলৈ স্মাৰক পত্ৰ প্ৰদান কৰিবলৈ আহিছোঁ। সৰ্বপ্ৰথমে মই এইখন চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু যোৱা 14 তাৰিখে যিটো কনিষ্টবলে হওক বা শিক্ষক নিযুক্তিয়ে হওক যিটো স্বচ্ছ আৰু নিকাভাৱে নিযুক্তি প্ৰদান কৰিছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰে মাজতে আৰু দুখৰ কথা এইটো যে এতিয়াও বৰ্তমানলৈকে বহু সংখ্যক টেট উত্তীৰ্ণ শিক্ষিত প্ৰাৰ্থী এতিয়াও নিযুক্তিৰ পৰা বঞ্চিত হৈ আছে। সেইবাবে আমি এখন চৰকাৰক আমাৰ যিটো কাতৰভাৱে অনুৰোধ জনাব বিচাৰিছোঁ যে দ্বিতীয়খন বিজ্ঞাপন এছ এছ এ হওক বা ডি ফালৰ পৰাই হওক খালী হৈ থকা পথখন, যিহেতু এতিয়া শিক্ষা বিভাগত মিনিমাম যথেষ্ট সংখ্যক বুলি ক'লেও 17,099খন পোষ্ট খালী হৈ আছে, সেইখন পদটোকে যদি আমাৰ দ্বিতীয় বিজ্ঞাপনত মোকলাই দিয়ে আমি নথৈ আনন্দিত হ'ম বুলি ভাবিছোঁ। তাৰ বাবে আমি এতিয়া বিশ্বনাথ সমিতি হৈ এখন চৰকাৰক কাতৰভাৱে অনুৰোধ কৰিছোঁ যে অনতি পলমে আমাৰ বিজ্ঞাপনৰ মুকলি কৰি দিয়ে বুলি। ধন্যবাদ। হাঁহিব নালাগে মানে।